মোৰ কাৰণে এটো বহুত ডাঙৰ সারপ্রাইজ আছিলে জয়াকালি নিখা যেতিয়া 9 বজাত সংগীত নাটক একাডেমি ওয়েবসাইটত বিসমিল্লাহ খা যুবা পুরস্কার লিষ্টখন ঘোষণা হৈছিলে বহু মানুহৰ পৰা আসলে শুভাকাঙ্ক্ষীৰ পৰা মোৰ মা মোৰ গুৰু তেওঁলৈ ফোন আহিলে মোলৈ ফোন আহিলে সেই সময়ত মানে মনে মনে আশা কৰিছিলোঁ হয়তো কোনোবা দিন এনেকুৱা এটা বঁটা লাভ কৰিলে আমাৰ অসম নৰ্থ ইষ্টৰ বাবে সত্ৰীয়া নৃত্যত বহু শিল্পীয়ে পাইছে কিন্তু কথক নৃত্যত তেনেকৈ আজিলৈ কোনো পোৱা নাই আৰু কথক নৃত্য এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ নৃত্য আৰু এই নৃত্য গোটেই ভাৰতবৰ্ষ বা ইণ্টাৰনেশ্যনেলি এই নৃত্যটোক মানে বহুত গুৰুৱে একেলগে বহি পেলাই বছৰত এজন শিল্পীকে বঁটাটো দিয়ে গতিকে মোৰ কাৰণে এইটো এটা সাংঘাতিক ডাঙৰ এটা ইনস্পিৰেশ্যন বুলি ক'ম আৰু যেতিয়া বঁটাটো ৱেবছাইটত ঘোষণা হৈছিলে মই ইতিমধ্যে এয়া মন্তব্য আগবঢ়াইছে মেঘৰঞ্জনী মেধিয়ে।